নমস্কাৰ দৰ্শক অষ্টলক্ষ্মী এষ্ট্ৰলজিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আগৰ ভিডিঅ'টোত মই কৈছোৱে যে মেষ ৰাশিৰ পৰা কন্যা ৰাশিলৈ আৰু তুলা ৰাশিৰ পৰা আমি মীন ৰাশিলৈ দুটা ভিডিঅ' আমি বনাম ভিডিঅ'টো দীঘল হোৱাৰ বাবে হয়তো সোৱাত অসুবিধা হ'ব পাৰে সেইকাৰণে ভিডিঅ'টো দুটা ভাগত আমি বিভক্ত কৰিছো গতিকে এই ভিডিঅ'টোত আমি তুলা ৰাশিৰ পৰা মীন ৰাশিলৈ যিখিনি ৰাশি আছে ছটা ৰাশি সেই ৰাশিৰ আমি ফলবিলাক জানিম গতিকে তুলা ৰাশিৰ জাতকসকলৰ বাবে আহকচোন চাওঁ কি আছে 31 পৰা 1 সপ্তাহটোৰ আৰম্ভণি তুলা ৰাশিৰ বাবে অত্যন্ত শুভ হ'ব পিতা মাতাৰ সমৰ্থন লগতে ভাই বন্ধুৰ সমৰ্থনো পাব চাকৰি আৰু ব্যৱসায়ৰ কাৰণে আৰু সম্পত্তি লাভৰ বাবে অত্যন্ত শুভ সময় 2 আৰু 3 তাৰিখৰ ফালে তুলা ৰাশিৰ জাতকসকলৰ বাবে আয়ৰ বৃদ্ধিৰ যোগ দেখা গৈছে বিভিন্ন সমল মুকলি হ'ব আয়ৰ বাবে আৰু লগতে প্ৰেম বিবাহৰ বাবে অত্যন্ত শুভ সময় বা প্ৰেম নিজৰ প্ৰস্তাৱ ৰখাৰ কাৰণে প্ৰেমৰ প্ৰস্তাৱ ৰখাৰ বাবে অত্যন্ত শুভ সময় 4, 5 আৰু 6 তাৰিখৰ ফালে ঋণ মুক্তিৰ যোগ দেখা গৈছে কিন্তু লগতে খৰচ বৃদ্ধিও দেখা গৈছে জুখতকৈ বেছি খৰচ হ'ব পাৰে কিন্তু এটা ইয়াত বেয়া দেখা গৈছে যে শত্ৰু বৃদ্ধি হ'ব পাৰে চৰকাৰী চাকৰিৰ ক্ষেত্ৰত হওক বা ব্যৱসায়িক ক্ষেত্ৰত হওক যদি কোনোবা গুপ্ত শত্ৰু আছে গুপ্ত শত্ৰু বৃদ্ধি হোৱা দেখা যায় আৰু নিজৰ মনৰ যিবিলাক গুপ্ত কথা বা যিবিলাক প্লেনিং সেইবিলাক আনক নুকুৱাই ভাল হ'ব গুপ্ত কথা গুপ্তভাৱে ৰখাটো তুলা ৰাশিৰ জাতকসকলৰ বাবে অত্যন্ত শুভ হ'ব তুলা ৰাশিৰ জাতকসকলে যদি সপ্তাহটো ইয়াতকৈ বেছি ভালকৈ অতিবাহিত কৰিবলৈ বিচাৰিছে তেতিয়াহ'লে নাৰিকলৰ প্ৰসাদ শুকান নাৰিকলে হওক বা পানী থকা নাৰিকলে হওক মা লক্ষ্মীক অৰ্পণ কৰি দৈনিক তাৰ অলপ নাৰিকল খাইহে কাৰ্যক্ষেত্ৰলৈ যোৱাটো ভাল হ'ব আৰু বহুত ভাল ফল ইয়াৰ পৰা লাভ কৰিব পাৰিব বৃশ্চিক ৰাশিৰ জাতকসকলৰ বাবে আহকচোন চাওঁ কেনেকুৱা হ'ব এই সপ্তাহটি 31 আৰু 1 তাৰিখৰ ফালে বৃশ্চিক ৰাশিৰ জাতকসকলৰ অত্যন্ত পৰাক্ৰম বৃদ্ধি হোৱা দেখা যাব আৰু ভ্ৰমণৰ যোগ দেখা যাব ভ্ৰমণৰ পৰা লাভো দেখা গৈছে সৰু সুৰা ভ্ৰমণেই হওক কিন্তু ভ্ৰমণৰ পৰা লাভ দেখা গৈছে লগতে 2-3 তাৰিখৰ ফালে ভূমি ভৱন বাহনৰ কিবা যদি সমস্যা আছিল সেইবিলাক উৰপৰা দেখা যাব আৰু ভূমি ভৱন বাহন এই সম্পত্তিসমূহৰ বাবে শুভ সময় দেখা গৈছে লগতে চৰকাৰী চাকৰি বা ব্যৱসায়ীসকলৰ বাবে অত্যন্ত শুভ সময় কোনো অসুবিধা নাই খুব সুন্দৰভাৱে চাকৰিৰ দিশো আৰু ব্যৱসায়িক দিশো চলি থাকিব 4, 5 আৰু 6 তাৰিখৰ ফালে প্ৰেম বিবাহ আৰু প্ৰমোচনৰ যোগ দেখা গৈছে গতিকে কোনোবাই যদি নিজৰ প্ৰেমৰ প্ৰস্তাৱ প্ৰকাশ কৰিম বুলি ভাবিছে বা প্ৰমোচনৰ কাৰণে যদি লাগি আছিল প্ৰাইভেটে হওক বা চৰকাৰী হওক কোনো কথা নাই সকলো ক্ষেত্ৰতে গতিকে প্ৰমোচন আৰু প্ৰেমৰ বাবে শুভ যোগ দেখা গৈছে লগতে আয় বৃদ্ধিৰ যোগ দেখা গৈছে সকলো ফালৰ পৰা ধন অহাৰ সম্ভাৱনা আছে আৰু সন্তানৰ ক্ষেত্ৰত যদি কোনোবাই অসুবিধা পাই আছিল বহুত দিনৰ পৰা সন্তানৰ ক্ষেত্ৰতো বহুত শুভ ফল পাব আৰু সন্তানৰ পৰা সুখ পোৱা ইয়াত দেখা গৈছে ইয়াতকৈ যদি বেছি ভালকৈ সপ্তাহটো অতিবাহিত কৰিম বুলি ভাবিছে তেতিয়াহ'লে 7 দিনে হনুমান বাবাক লাড্ডুৰ ভোগ লগাই আপোনালোকে অত্যন্ত ভাল ফল লাভ কৰিব পাৰিব ধনু ৰাশিৰ জাতকসকলৰ বাবে চাওঁচোন আহক কি আছে ধনু ৰাশিৰ জাতকসকলৰ 31 তাৰিখ আৰু 1 তাৰিখ মানে সপ্তাহটোৰ আৰম্ভণিৰ সময়খিনি ধনৰ বাবে অত্যন্ত শ্ৰেষ্ঠ সময় যিকোনো ফালৰ পৰা আয়ৰ যিটো সমল মুকলি হ'ব চাৰিওফালৰ পৰা আয় বৃদ্ধিৰ যোগ আছে কিন্তু বিচাৰৰ মতভেদ পাৰিবাৰিক ক্ষেত্ৰতে হওক বা কাৰ্যক্ষেত্ৰতে হওক দেখা যাব কিন্তু যদিও বা মতভেদ হ'ব তথাপি সেই মতভেদৰ পৰা ওলাই অহাৰ কাৰণেও ইয়াত যোগ দেখা গৈছে ওলাই আহিব পাৰিব বিশেষ সমস্যা নহয় ধন সঞ্চয় যদি কৰিব পৰা নাছিল বহুত দিনৰ পৰা ভাবি আছিল কৰবাত ইনভেষ্ট কৰিম বুলি বা কৰবাত ধন সঞ্চয় কৰিম বুলি তেতিয়াহ'লে আপোনালোকে ইয়াত সফল হ'ব পাৰিব আৰু কুটুম্বৰ লগত কিন্তু সম্পৰ্ক এইকেইদিনত আগৰ যদি কিবা বেয়া কাজিয়া পেচাল চলি আছিল তেতিয়াহ'লে কুটুম্বৰ লগত সকলোখিনি ঠিক হৈ সম্পৰ্কবিলাক মজবুত হোৱা দেখা গৈছে 2 আৰু 3 তাৰিখৰ ফালে পৰাক্ৰমত বৃদ্ধি হ'ব ফচি থকা যিবিলাক ধন সেইবিলাক মুকলি হোৱাৰ ৰাস্তা খুলিব বা ফচি থকা ধনবোৰ ওলাই আহিব লগতে আত্মবিশ্বাস বা আত্মবল মনোবলৰ বহুত বৃদ্ধি হ'ব গতিকে সকলো কামত মনোবল যেতিয়া বৃদ্ধি হয় এনেও কামবিলাক সহজ হৈ পৰে আৰু 4, 5, 6 তাৰিখৰ ফালে ভূমি ভৱন সম্পৰ্কীয় যিবিলাক কাৰ্য সেইবিলাকৰ বাবে শুভ আৰু বাহন লাভৰো যোগ দেখা গৈছে লগতে পিতৃ মাতৃ আৰু বন্ধু বান্ধৱৰো সমৰ্থন ধনু ৰাশিৰ জাতকসকলৰ বাবে দেখা গৈছে
আৰু সম্পত্তিৰ যদি কিবা বিবাদ চলি আছিল বহুদিনৰ পৰা সেই সম্পত্তিৰ বিবাদৰো উৰ পৰিব আৰু মানসিক শান্তি লাভ কৰিব এই ধনু ৰাশিৰ জাতকসকলে ইয়াতকৈ যদি বেছি ভালকৈ সপ্তাহটো অতিবাহিত কৰিব খুজিছে তেতিয়াহ'লে বিষ্ণু ভগৱানক আটাৰ হালোৱা তাত কিচমিচ কাজু দি আটাৰ হালোৱা যদি আপোনালোকে অৰ্পণ কৰে তেতিয়াহ'লে অত্যন্ত শুভ ফল লাভ কৰিব পাৰিব 7 দিনে কিন্তু অৰ্পণ কৰিব লাগিব আৰু সেই তাৰ অলপ হ'লেও খাই পেলাইহে কাৰ্যক্ষেত্ৰত ওলাই যাব মকৰ ৰাশিৰ জাতকসকলৰ বাবে আহকচোন চাওঁ কি আছে মকৰ ৰাশিৰ জাতকসকলৰ বাবে 31 তাৰিখ আৰু 1 তাৰিখ সপ্তাহটোৰ আৰম্ভণি অত্যন্ত শুভ আৰম্ভণি যিকোনো ডাঙৰ সিদ্ধান্ত লোৱাৰ বাবে মনোবল পাব মনোবল বৃদ্ধি হ'ব লগতে বিবাহৰ নতুন নতুন প্ৰস্তাৱ অহা দেখা গৈছে বিবাহৰ বাবে প্ৰেমৰ বাবে এইখিনি অত্যন্ত শুভ সময় বৈবাহিক ক্ষেত্ৰত কিন্তু যদি কিবা মতভেদ চলি আছিল তেতিয়াহ'লে সেই মতভেদো সমাপ্তি ফালে গৈ থাকিব মানে সেই সমস্যাৰো উৰপৰা দেখা গৈছে ব্যৱসায়িক ক্ষেত্ৰত অত্যন্ত শুভ ফল দেখা গৈছে ব্যৱসায়ত লাভ দেখা গৈছে চাৰিওফালৰ পৰা ধনৰ আগমন দেখা গৈছে 2-3 তাৰিখৰ ফালে আয় বৃদ্ধিৰ অত্যন্ত যোগ দেখা গৈছে লগতে বন্ধু বান্ধৱ আৰু ওচৰ চুবুৰীয়াৰ পৰাও সমৰ্থন দেখা গৈছে প্ৰেমতো শুভ দেখা গৈছে প্ৰেমৰ বাবে অত্যন্ত শুভ সময় সম্পত্তিৰ ক্ষেত্ৰত যদি কিবা বিবাদ চলি আছিল সেই বিবাহসমূহৰ পৰা অব্যাহতি পোৱা দেখা গৈছে সকলো ফালৰ পৰা ক'বলৈ গ'লে মকৰ ৰাশিৰ জাতকসকলৰ বাবে খ্যাতি মান সন্মান বৃদ্ধিৰো যোগ দেখা গৈছে লগতে মানসিক শান্তি প্ৰবল মানসিক শান্তি লাভ কৰিবলৈ সক্ষম হ'ব মকৰ ৰাশিৰ জাতকসকল ইয়াতকৈও যদি আৰু বেছি ভাল ফল লাভ কৰিম বুলি ভাবিছে তেতিয়াহ'লে গোটেই সপ্তাহটোত প্ৰতিদিনে 108 বাৰ ওম নমঃ শিৱায় মন্ত্ৰ জপ কৰিলে আপোনালোকে অত্যন্ত লাভৱান হ'ব পাৰিব ইয়াৰ পিছত আহিল কুম্ভ ৰাশিৰ জাতকসকলৰ বাবে আহকচোন চাওঁ কি আছে 31 আৰু 1 তাৰিখ মানে সপ্তাহটোৰ আৰম্ভণি কুম্ভ ৰাশিৰ জাতকসকলৰ বাবে কিন্তু মানসিক অশান্তিৰ দ্বাৰা আৰম্ভণি হ'ব মানসিকভাৱে যিকোনো কাৰ্যক্ষেত্ৰৰ পৰা হওক বা পাৰিবাৰিক ক্ষেত্ৰত হওক মানসিক যিটো প্ৰেছাৰ বুলি কয় সেই প্ৰেছাৰ বহুত বৃদ্ধি হোৱা দেখা গৈছে গতিকে মেডিটেশ্যন কৰা যিকোনো ধ্যানত বহা আপোনালোকৰ বাবে অত্যন্ত লাভদায়ক হ'ব সৰু সুৰা কথাবিলাক পৰিয়ালতে হওক বা কাৰ্যক্ষেত্ৰতে হওক সৰু সুৰা কথাত বেছি গুৰুত্ব নিদিয়াই ভাল হ'ব সেইবিলাকত যিমানেই বেছি গুৰুত্ব দিব যিমানেই সোমাই পৰিব মানসিক অশান্তি বৃদ্ধি হ'ব আৰু প্ৰেম সম্বন্ধৰ বাবে কিন্তু এই সময়খিনি শুভ দেখা গৈছে আৰু 2-3 তাৰিখৰ ফালে প্ৰেম বিবাহ আৰু মানসিক শান্তি এই সকলো ফালৰ পৰা শুভ দেখা গৈছে প্ৰথম দুটা দিন কিন্তু মানসিক অশান্তিৰ দিন হ'ব 4-5-6 তাৰিখৰ ফালে আয়ৰ সমল বৃদ্ধি হ'ব কিবা ডাঙৰ সিদ্ধান্ত লোৱাৰ কাৰণে মানসিকভাৱে বল আহিব কিবা বহুত ডাঙৰ কামৰ বাবে যদি কিবা সিদ্ধান্ত ল'ব লগা আছিল ব্যৱসায়িক ক্ষেত্ৰতে হওক বা ঘৰুৱা কিবা পাৰিবাৰিক ক্ষেত্ৰতে হওক আপোনালোকে নিজৰ সিদ্ধান্ত ল'বলৈ সক্ষম হ'ব আৰু নিজে নিজৰ মনৰ শুনি কাম কৰিবলৈ সক্ষম হ'ব লগতে ধন সম্পৰ্কীয় কিবা যদি পৰিবাৰত যদি কিবা ডিসিশন ল'ব লগা আছিল ধন সম্পৰ্কীয় সিদ্ধান্ত ল'বৰ বাবে আপোনালোকে সঠিক ক্ষমতা লাভ কৰিব এই সময়ছোৱাত আৰু উপায়ত আপোনালোকে প্ৰতিদিনে যদি 5টা কাজু বাদাম গণেশ বাবাক যদি অৰ্পণ কৰে আৰু সেই কাজু এটা হলেও যদি প্ৰসাদ হিচাপে খাই কাৰ্যক্ষেত্ৰলৈ ওলাই যায় বা ঘৰৰ পৰা যিকোনো কামত ওলাই যায় তেতিয়াহ'লে অত্যন্ত শুভ ফল লাভ কৰিব পাৰিব মীন ৰাশিৰ জাতকসকলৰ বাবে সপ্তাহটোৰ আৰম্ভণি কেনেকুৱা চাওঁ আহক 31 তাৰিখ আৰু 1 তাৰিখ সপ্তাহৰ আৰম্ভণি অত্যন্ত শুভ দেখা গৈছে আয় বৃদ্ধিৰ যোগ দেখা গৈছে প্ৰেমৰ কাৰণে আৰু বিবাহৰ কাৰণে এই দুইটা ক্ষেত্ৰতে অত্যন্ত শুভ সময় সন্তান যদি বহু দিনৰ পৰা সন্তানৰ কাৰণে প্ৰচেষ্টা চলাই আছিল সন্তান উৎপন্ন কৰাৰ যোগ দেখা গৈছে গতিকে সন্তান যোগ দেখা গৈছে এই সময়ছোৱা আপোনালোকৰ সন্তানৰ ক্ষেত্ৰত যিকোনো সন্তান যদি হৈ গৈছে সন্তান যদি পঢ়ি আছে সেই সকলৰ বাবেও শুভ সময় সন্তানৰ পৰা লাভ হ'ব সন্তানৰ পৰা সুখবৰ পাব আৰু সন্তান উৎপত্তিৰ ক্ষেত্ৰতো সুখবৰ ইয়াত আপোনালোকে এই সময়ছোৱাত পাব পাৰে 2 আৰু 3 তাৰিখৰ ফালে ঋণ মুক্তিৰ যোগ দেখা গৈছে পেটৰ বা ভৰিৰ যিকোনো যদি সমস্যা চলি আছিল সেই সমস্যা আপোনালোকে অলপ তাৰ পৰা ৰিলিফ পাব অলপ সমস্যা হ্ৰাস হ'ব লগতে 4-5-6 তাৰিখৰ ফালে যিকোনো সিদ্ধান্ত ল'বলৈ সক্ষম হ'ব প্ৰেমৰ বাবে অত্যন্ত শুভ সময় প্ৰেম বিবাহৰ বাবে অত্যন্ত শুভ সময় প্ৰেমৰ প্ৰস্তাৱ দিয়াৰ বাবে অত্যন্ত শুভ সময় চাকৰি ব্যৱসায় আৰু গোটেই সকলো ক্ষেত্ৰৰ বাবে শুভ সময় আৰু চাকৰিত যদি কিবা হালসলনি কৰিম বুলি ভাবিছে প্ৰাইভেট হওক বা ব্যৱসায়ত যদি কিবা হালসলনি কৰিম বুলি ভাবিছে তেতিয়াহ'লে হালসলনিৰ বাবে এই সময়খিনি অত্যন্ত শুভ সময়
সন্তান ও পিতৃ মাতৃৰ পৰা লাভ হ'ব আৰু সন্তানৰ পৰা আৰু পিতৃ মাতৃৰ পৰা বহুত সহযোগ লাভ কৰিব এই সময়ছোৱাত লগতে আপোনালোকে যদি ইয়াতকৈও গোটেই ফলখিনিতো একো বেয়া দেখা যোৱা নাই মীন ৰাশিৰ বাবে সকলোখিনি ভালে আছে তথাপিতো ইয়াতকৈও যদি ভাল ফল লাভ কৰিম বুলি ভাবিছে তেতিয়াহ'লে প্ৰতিদিনে এই 7 দিন কাজু বৰফি শিৱ বাবাক বা গণেশ বাবাক যদি অৰ্পণ কৰে আৰু সেই কাজু বৰফি খাই কাৰ্যক্ষেত্ৰত যদি ওলাই যায় তেতিয়াহ'লে অত্যন্ত লাভ পাব পাৰিব গতিকে আমি 6টা ৰাশিৰ তুলা ৰাশিৰ পৰা মীন ৰাশিলৈও আকৌ আমি ৰাশিৰ ফলবোৰ জানিলোঁ গতিকে যদি ভাল লাগিছে তেতিয়াহ'লে এই ৰাশি ফলৰ এই কাৰ্যক্ৰম আপোনালোকে চাই থাকিব আৰু জ্যোতিষ আৰু বিভিন্ন প্ৰকৃতিৰ লগত জড়িত আমাৰ জ্যোতিষশাস্ত্ৰৰ লগত জড়িত আধ্যাত্মৰ লগত জড়িত বহুতো কথা মই ইয়াত কৈ থাকিম ভৱিষ্যত জীৱনত বহুতো ইয়াৰ পৰা জানিবলৈ পাব বুলি মই আশা কৰিছোঁ আৰু আপোনালোকৰ লগত এনেকৈ মই সম্পৰ্ক স্থাপন কৰি থাকিম ধন্যবাদ